আজি মই বনাবলৈ লৈছোঁ মালপোৱা পিঠা। তাৰ কাৰণে মই এই গুৰখিনি মিহি মিহিকৈ কুটি লৈছোঁ। এই বাতিটোৱে আধা বাতিমান হ'ব। এতিয়া মই ইয়াত পানী দি লৈছোঁ। এইখিনি এতিয়া মই গলিবলৈ দিম। এতিয়া লৈছোঁ হালি চাউলৰ পিঠা। এয়া মই হালি চাউলৰ পিঠা দুবাতি ল'ম। যিকোনো ভাত খোৱা চাউলৰ পিঠা হ'লেও হ'ব। আৰু লৈছোঁ এবাতি বৰা চাউলৰ পিঠা। আৰু লৈছোঁ আধা বাতি নাৰিকলৰ গুৰি। অকণমান দিছোঁ বেকিং পাউডাৰ, আধা চামুচমান হ'ব। আৰু অকণমান দিছোঁ নিমখ। এতিয়া মই এইখিনি ভালদৰে সানি ল'ম। এই পিঠাটো খাবলৈ বহুত ভাল লাগে আৰু কোমল হৈ থাকে, বনাবলৈও ইজি হয়। এতিয়া মই এই গুড় আৰু পানীখিনি ইয়াত ঢালি দিম। মই ইয়াত গুড়টো অলপ কমকৈ দিছোঁ, কাৰণ নাৰিকল দিছোঁ, নাৰিকলটো বহুত মিঠা হয়। যদি নাৰিকল দিয়া নহয় তেনেহ'লে গুড়টো আৰু অলপ বেছিকৈ দিব লাগে। এতিয়া ইয়াত অলপ অলপকৈ পানী দি মই এইখিনি জুলীয়া নিচিনা কৰি ল'ম। এতিয়া এইখিনি মই আধা ঘণ্টাৰ কাৰণে ৰেষ্ট কৰিবলৈ দিম। এতিয়া মই আধা ঘণ্টাৰ পিছত এইখিনি পুৰিবলৈ লৈছোঁ। এইখিনি এতিয়া ঢিলা হৈ গ'ল। এতিয়া মই গেছত এখন কেৰাহী পাতি লৈছোঁ। মই এটা গিলাচত এইখিনি এনেকৈ ভৰাই লৈছোঁ, তেতিয়া তেলত দিবলৈ সুবিধা হয়। ইয়াত মই মিঠাতেল দিছোঁ, ৰিফাইনো দিব পাৰে, কিন্তু মই ৰিফাইন নিদি মিঠাতেলহে দিছোঁ। এতিয়া তেলখিনি গৰম হৈ আহিলে আৰু এতিয়া গেছৰ জুইটো অলপ কমাই দিছোঁ। এতিয়া মই এনেকৈ অলপ অলপ ঢালি ঢালি পুৰি যাম পিঠাখিনি। এয়া অলপ দেৰি পিছতে এইটো এনেকৈ ফুলি আহে। ফুলি অহাৰ পিছতহে লৰাব লাগে। ফুলিয়াটো নিজে নিজে ওপৰলৈ উঠি আহে। 3 মিনিটমান সময় ভাজিলে হৈ যায়, বেছিকৈ ভাজিলে এইটো টান হৈ যাব। আৰু ভাজোতে জুইটো অলপ কমাই ল'ব লাগে।
এয়া প্ৰথম পিঠাটো মোৰ হৈ গ'ল। এনেদৰে মই বাকীখিনি পিঠাও তেনেকৈ পুৰি ল'ম। এয়া কিনাৰৰ পৰা অলপ তেল এনেকৈ ওপৰত দি দিলে আৰু সোনকালে ফুলি আহে। এইটো হৈ গ'ল। এতিয়া মই আৰু এটা দি দিছোঁ তেনেকৈ। এনেদৰে মই গোটেই বাকীকেইটা পিঠাও পুৰি ল'ম। গোটেইখিনি পিঠা মই এনেদৰে ভজাৰ পিছত এয়া মালপোৱা পিঠা তৈয়াৰ হৈ গ'ল। এতিয়া মই এখন প্লেটত উলিয়াই লৈছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।